নমস্কাৰ, আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ ফাইনেল ৰিপৰ্ট। মই জয়ন্ত মাধৱ গোস্বামী। শাসকীয় মিত্ৰজোঁটত শেষ নোহোৱা উৎকণ্ঠা। সংসদীয় সমিতিয়ে মুখ্যমন্ত্ৰীৰ নাম চূড়ান্ত কৰাবলৈ সদৰি কৰিলেও এই পৰ্যন্ত পৰ্দা খোলা নাই বিজেপিৰ নেতৃত্বই। পুৱাৰে পৰা কেন্দ্ৰীয় পৰ্যবেক্ষকৰ অপেক্ষাত থাকিল মিত্ৰজোঁটৰ বিধায়ক। আজি হ'ব কালি হ'ব, সকলো কথা ওলমি আছে অন্তহীন অপেক্ষাত। খালি পাৰ্লিয়ামেণ্টাৰী বৰ্ড মানে বহাৰ কথা বহিছে বুলি কৈছে। আজি আকৌ মানে ছাপোজ কি কয় আপোনাৰ অবজাৰ্ভাৰ পঠোৱাৰ কথাটো আজি কোৱাৰ কথা, গতিকে ডেফিনেটলি মানে কেইমুহূৰ্তমানৰ পিছত কিবা নহয় কিবা এটা হ'ব। সেইদিনাৰ পৰাতে সেইটো কথাই কৈ আছে, কোনেওতো দিন তাৰিখ কোৱা নাই নহয় যে সদায় কালি হ'ব পৰহি হ'ব। মই ভাবোঁ তেনেকুৱা শংকা বা সংকোচ হ'বলগীয়া একো নাই, কিন্তু বিভিন্ন পৰিৱেশ পৰিস্থিতি লৈ ফালে আৰু যিকোনো মুহূৰ্ততে কাৰোবাক পঠাব। আমি ইয়াত সেইটো লৈয়ে 24 ঘণ্টা আপোনালোকে ব্যস্ত হৈ থকাৰ কাৰণে মানে কেতিয়া হয় কেতিয়া খবৰ পায় সেইটো নৰ্মেল 2-3 দিনৰ কথা কৈ আছে। মেছেজ এটাই যে মানে ইয়াত অবজাৰ্ভ হৈ আহিব, তো অবজাৰ্ভ অহাৰ লগে লগে ইয়াত বিধায়কসকলৰ লগত বহিব, সকলোৰে মত গ্ৰহণ কৰিব, সকলে মত গ্ৰহণ কৰে, জনায় কি কৰে, যি নিৰ্দেশ পাৰ্টিটো সেইটোৱেই মানে পৰম্পৰা আহি পালে যিটো কয় সেইটোৱেই হ'ব। কেন্দ্রীয় পর্যবেক্ষক আহিব, মুখ্যমন্ত্রীর নাম ঘোষণা করব, শপথ গ্রহণ হব, হওঁতে সকলোৱে হব, কিন্তু নহয়েছে নহয়েছে। সাংসদ হরেন সিং বেউ কলে সংসদীয় সমিতিয়ে চূড়ান্ত করেছে মুখ্যমন্ত্রীর নাম, কিন্তু তথাপি নকলে কাক নির্বাচন করা হল মুখ্যমন্ত্রী। সিদ্ধান্তটো ল'লে পাৰ্লিয়ামেণ্টাৰী বৰ্ডে, কাৰ নাম কি আছে নাজানো, পৰিৱেশক আহি পেলাই জনাব, এইটো ডিটেইল পোৱা কেতিয়ালৈকে আহি পোৱাৰ সম্ভাৱনা, আজিৰ ভিতৰত আহি পাব মোৰ মতে মানে এতিয়া নাজানো সিদ্ধান্ত, মইতো তাত নাই নহয়, পাৰ্লিয়ামেণ্টাৰী বৰ্ডৰ সদস্য নহয়, মোৰ অন্তৰৰ কথাটো মই ক'লো। তেতিয়ালৈকে আপোনালোকেও কৰক অপেক্ষা। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ফলাফল ঘোষণাৰ 5 দিন পিছতো চৰকাৰ গঠন কৰিব নোৱাৰাটো লজ্জাজনক। মন্ত্ৰীসভা গঠনত বিলম্বক লৈ বিৰোধীৰ একেমুখে ধিক্কাৰ সমালোচনা। কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি শীঘ্ৰেই চৰকাৰ গঠনৰ দাবী বিৰোধী মহাজোঁটৰ। ফলাফল ওলোৱাৰ 5 দিন হ'ল। মিত্ৰজোঁটে একক সংখ্যাগৰিষ্ঠতা পোৱাৰ পিছতো এই পৰ্যন্ত ৰাজ্যত চৰকাৰ গঠন নহ'ল। চৰকাৰ গঠনত বা মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণত বিলম্ব হোৱাত ক্ষোভ প্ৰকাশ কৰিছে বিৰোধী দলসমূহে। ইমিডিয়েট এজন মুখ্যমন্ত্ৰীয়ে শপত গ্ৰহণ কৰে যোনেই হওক, গতিকে ইমিডিয়েট যদি হৈ যায় তেতিয়াহ'লে বহুত ভাল হয়। কোভিড পৰিস্থিতিত মই অনুৰোধ কৰিছোঁ বিজেপি দলক, মই অনুৰোধ কৰিছোঁ যে আপোনালোকে ইমিডিয়েট সিদ্ধান্ত লওক আৰু অসমৰ এই ভয়াৱহ পৰিস্থিতি আপোনালোকে অন্ততঃ চৰকাৰ হিচাপে আপোনালোকে অন্ততঃ এই পৰিস্থিতিৰ মোকাবিলা কৰক। সাংসদ তথা আঞ্চলিক গণ মৰ্চাৰ নেতা অজিত ভূঞাই আকৌ ক'লে 5 দিনৰ ভিতৰতো চৰকাৰ গঠন কৰিব নোৱাৰাত তেওঁ হেনো লাজ পাইছে। আমি লজ্জিত হৈছোঁ, আচৰিত হৈছোঁ যে চৰকাৰখনে এই মুহূৰ্তলৈকে নতুন চৰকাৰখনে সকলো হৈ আছে অথচ তেওঁলোকে শপত ল'ব পৰা নাই। শপত ল'ব নোৱাৰা কাৰণ হিচাপে দেখা গৈছে যে তেওঁলোকৰ ভিতৰত অভ্যন্তৰীণ কলহ। কোন মুখ্যমন্ত্ৰী হ'ব এই প্ৰশ্নটোৱে খুব বেয়াকৈ সকলোকে ৰাজনৈতিক জগতখনত জোকাৰি গৈছে। মই ভাবোঁ এইটো অতি দুৰ্ভাগ্যজনক। কোভিডৰ জটিল পৰিস্থিতিত চৰকাৰ গঠন কৰক, এই দাবী AIDF-ৰ 2 নৱাগত বিধায়ক আব্দুল আজিজ আৰু খন্ধৰ তালুকদাৰৰ। গভৰ্ণমেণ্ট ফৰ্মেশ্যনটো হোৱাটো একান্ত প্ৰয়োজন। কোভিড-19ৰ যি অৱস্থা গোটেই অসমত, সেইটোৰ কাৰণে চৰকাৰ এটা পাৰ্মানেণ্ট চৰকাৰ হোৱাৰ দৰকাৰ। তাত আমাৰ চৰকাৰ পক্ষৰ পৰা আমিও বিৰোধী পক্ষ থাকিলেও মুখ কামত লগাওক, সবখিনি মিলি কাম কৰি মানুহক উদ্ধাৰ কৰিব লাগে। এই মহামাৰী কোভিডৰ প্ৰকোপত দেশ কঁপি আছে, কিন্তু মুখ্যমন্ত্ৰী ডিক্লেয়াৰ হোৱা হোৱা নাই। এনেকুৱা থৰক বৰক স্থিতিত থকাটো ভাৰতবৰ্ষৰ চব নাগৰিকেই বেয়া পাইছে। ফলাফল লাভৰ পিছত বিধায়ক হিচাপেও শপত গ্ৰহণৰ বাবে অধীৰ অপেক্ষাৰে বাট চাইছে আসন বিৰোধী বিধায়কসকলে। বিপুল বৰ্মনৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
দেশৰ লগতে ৰাজ্যতো ভয়াবহ হাৰত বৃদ্ধি কৰোণাৰ সংক্ৰমণ। শুকুৰবাৰৰ দিনটোত ৰাজ্যত কৰোণাত আক্ৰান্ত হ'ল 5,000+ লোক। বিগত 24 ঘণ্টাত 5,626 নতুনকৈ আক্ৰান্ত হৈছে কোভিড-19ত। কামৰূপ মহানগৰত এদিনতে সৰ্বাধিক 1,551 আক্ৰান্ত হৈছে কোভিড-19ত। শুকুৰবাৰৰ দিনটোত 47 আক্ৰান্তৰ মৃত্যু ঘটিছে। ৰাজ্যখনত আক্ৰান্তৰ হাৰ 8.24%। এই মুহূৰ্তৰ কোভিড আপডেট আমি জনাইছোঁ। সমগ্ৰ দেশৰ লগতে ৰাজ্যতো ভয়াৱহ হাৰত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। শুকুৰবাৰৰ দিনটোত ৰাজ্যত কৰোণা আক্ৰান্ত হ'ল 5,000+ লোক। 24 ঘণ্টাত 5,626 নতুনকৈ আক্ৰান্ত হৈছে। কামৰূপ মহানগৰত এদিনতে সৰ্বাধিক 1,551 আক্ৰান্ত হৈছে আৰু শুকুৰবাৰৰ দিনটোত মৃত্যু ঘটিছে 47 কোভিড আক্ৰান্তৰ। ৰাজ্যখনত আক্ৰান্তৰ হাৰ হৈছে 8.24%। আৰু ইয়াৰ মাজতে আমি জনাইছোঁ এক দুখৰ খবৰ। কোভিড মহামাৰীয়ে অকালতে কাঢ়ি নিলে News18ৰ কৰ্মচাৰী মনোজ কলিতাক। কৰোণাক্ৰান্ত হৈ আমাৰ মাজৰ পৰা বিদায় ল'লে মনোজ কলিতাই। GMCHত কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল News18ৰ কৰ্মচাৰী মনোজ কলিতা। মনোজলৈ News18ৰ তৰফৰ পৰা যাচিছোঁ অশ্ৰু অঞ্জলি। News18ৰ পৰিয়ালৰ বাবে অতি দুখৰ খবৰ আমি জনাইছোঁ এইখিনি মুহূৰ্তত। কোভিড মহামাৰীয়ে অকালতে আমাৰ মাজৰ পৰা কাঢ়ি নিলে News18ৰ কৰ্মচাৰী মনোজ কলিতাক। মনোজৰ ঘৰ নলবাৰীত। বিগত কেইবাদিনো ধৰি GMCHত মৃত্যুৰে যুঁজি যুঁজি অৱশেষত মৃত্যুৰ ওচৰত হাৰ মানিলে মনোজ কলিতাই। অতি অমায়িক স্বভাৱৰ মনোজ কলিতাক হেৰুৱাই মৰ্মাহত আজি News18 পৰিয়াল। কোভিড-19ত আক্ৰান্ত হৈছিল, স্বাস্থ্য ক্ৰমাত বেয়াৰ পিনে ঢাল খাইছিল, ICUত চিকিৎসাধীন হৈ আছিল মনোজ। সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছিল অতি শীঘ্ৰে আৰোগ্য হৈ উভতি আহিব কাৰ্যালয়লৈ মনোজ, কিন্তু সেয়া হৈ নুঠিল। অৱশেষত আহিল সেই দুঃসংবাদ। ভেণ্টিলেশ্যনত ৰখা হৈছিল মনোজ কলিতাক। অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে আমাৰ সতীৰ্থ মনোজ কলিতাই। মনোজৰ ঘৰ নলবাৰীত আৰু মনোজৰ বিয়োগে মৰ্মাহত কৰি ৰাজ্যত চলিছে মহামাৰী কৰোণাৰ বিভীষিকা। কৰোণাক ৰুধিবলৈ স্বাস্থ্য বিভাগে জাৰি কৰিছে ন নিৰ্দেশনা। জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। আৰক্ষী প্ৰশাসন ব্যস্ত পৰিস্থিতি নিয়ন্ত্ৰণত আৰু ইয়াৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে একাংশ দুষ্ট চক্ৰই। আৰক্ষীৰ ব্যস্ততাৰ সুযোগ লৈ একাংশই চলাইছে ড্ৰাগছ আৰু জাল নোটৰ বেহা। এই ৰিপৰ্ট আগবঢ়ায় News18 অসম নৰ্থ ইষ্টৰ ফাইনেল ৰিপৰ্টৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি। ৰাজ্যত চলিছে মহামাৰী কৰোণাৰ বিভীষিকা। কৰোণাক ৰুধিবলৈ স্বাস্থ্য বিভাগে জাৰি কৰিছে ন নিৰ্দেশনা। জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। আৰক্ষী প্ৰশাসন ব্যস্ত পৰিস্থিতি নিয়ন্ত্ৰণত আৰু ইয়াৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে একাংশ দুষ্ট চক্ৰই। আৰক্ষীৰ ব্যস্ততাৰ সুযোগ লৈ একাংশই চলাই আহিছে ড্ৰাগছ আৰু জাল লোটৰ বেহা। শেহতীয়াকৈ এই তথ্য পোহৰলৈ আহিছে জাগিৰোডত। গোপন সূত্ৰৰ পম খেদি জাগিৰোড আৰক্ষীয়ে জাল নোট আৰু বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আটক কৰিবলৈ সক্ষম হয় এজন লোকক। আৰক্ষীয়ে জনোৱা মতে পলাহগুৰি গাঁৱৰ বালাপ্ৰাটু কাকতি নামৰ এজন যুৱকে বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু জাল নোট সৰবৰাহ কৰিবলৈ আহিছিল জাগিৰোডত আৰু তাৰ পিছতে আৰক্ষীয়ে চলোৱা অভিযানত আটক হয় যুৱকজন। ঘটনা সন্দৰ্ভত জোৰদাৰ তদন্ত আৰম্ভ কৰিছে জাগিৰোড আৰক্ষীয়ে। যি সময়ত কোভিডৰ আতংকত ত্ৰস্তমান সমগ্ৰ দেশবাসী, তেনে সময়ত একাংশ দুষ্ট চক্ৰই চলোৱা এই অনৈতিক কাৰ্যকলাপে চকু কপালত তুলিছে সচেতন মহলৰ। কণ্টিনিউ চেকিং হৈ আছে, ৰেণ্ডমলি চব গাড়ী চেক কৰা হৈছিলে। চেকিং কৰি থকা অৱস্থাত এখন আমি গাড়ী পাওঁ, এইটো বগা ৰঙৰ গাড়ী এখন আছিলে, মাৰুতি ছুইফ্ট হ'ব চাগে। সেই গাড়ীখনত আমি চেক কৰি চাওঁতে ডিকিত তেওঁলোকৰ এটা টোপোলা আমি পোৱা যায় আৰু সেই টোপোলাটো আমি খুলি চাওঁতে দেখা পালোঁ যে তাতে অলপ কিছু পৰিমাণৰ ছাছপেক্টেড আমি ড্ৰাগছ বুলি সন্দেহ কৰিছিলোঁ আৰু সেইখিনি আমি ৰিকভাৰী কৰোঁ। তাতে অলপ পইচাও পালোঁ। সেই পইচাখিনিৰ পিছত আমি গম পাওঁ যে এইখিনি অলপ জাল নোট। তাতে পইচা আমি ড্ৰাগছ আমি পিছত ৱেইট কৰোঁ। তাতে ৱেইট কৰা হ'ল, তাতে আমি প্ৰায় 80 গ্ৰাম